নহওঁ মই হিন্দু, নহওঁ মই মুছলমান, নহওঁ মই খ্ৰীষ্টান, এই পৃথিৱীত জন্ম পাইছোঁ আমি এক মাতৃৰ সন্তান। নহওঁ মই হিন্দু, নহওঁ মুছলমান, এই ভাৰতত জন্ম পাইছোঁ মই ভাৰতীয় সন্তান। কোন হেৰা হিন্দু, কোন মুছলমান, সকলোৱে এক আল্লাহ বা ঈশ্বৰৰ সন্তান। এই শ্লোগানেৰে সাজুত এজন ব্যক্তিৰ নিৰন্তৰ প্ৰয়াস। এগৰাকী হিন্দু সাধকৰ হাতত ইফতাৰৰ সামগ্ৰী। হিন্দু সাধকজনে ইছলাম ধৰ্মৰ লোকৰ মাজত বিতৰণ কৰিলে ইফতাৰৰ সামগ্ৰী। যি সময়ত ধৰ্মীয় উন্মাদনাই সমগ্ৰ দেশকেই গ্ৰাস কৰিছে, এছামে ধৰ্মৰ নামত ৰাজনীতি কৰিছে, আন এছামে আকৌ ধৰ্মৰ নামত চলাই আছে বৃহৎ ব্যৱসায়। ইয়াৰ বিপৰীতে হাজোৰ হিন্দু সাধক প্ৰমোদ বেজবৰুৱাই দেখুৱাইছে মানৱীয় মূল্যবোধৰ আদৰ্শ। এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰমজান মাহ। এই মাহটোক পবিত্ৰ মাহৰূপে গণ্য কৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। দিনটো ৰোজা ৰাখি গধূলি ইফতাৰ কৰে এইসকল ইছলাম ধৰ্মৰ লোকে। তেনে সময়ত এইসকল লোকৰ মাজত ইফতাৰৰ সামগ্ৰী বিতৰণ কৰিলে প্ৰমোদ বেজবৰুৱাই। ভাতৃত্ববোধৰ আলিংগনেৰে প্ৰমোদ বেজবৰুৱাই বুজাই দিলে পৃথিৱীত সকলোৱে। কথা কি, প্ৰথম কথা কি, হাজত হিন্দু মুছলমান নাই, এক নম্বৰ কথা। আৰু নহওঁ মই হিন্দু, নহওঁ মুছলমান, এই ভাৰতত জন্ম পাইছোঁ মই ভাৰতীয় সন্তান। কোন হেৰা হিন্দু, কোন মুছলমান, সকলোৱে এক আল্লাহ বা ঈশ্বৰৰ সন্তান। যে আজি ইছলাম ধৰ্মী লগৰ এইটো পবিত্ৰ মাহ ৰমজান মাহ, মই আজি নহয় আজিৰ পৰা প্ৰায় 20 বছৰ ধৰি মই মসজিদে মসজিদে যাওঁ, আৰু আজিৰ পৰা 7 বছৰ 50টা মসজিদত যাওঁ। প্ৰথম মই কিন্তু আমাৰ ওচৰতে খানকা এখন আছে, তাত যাওঁ বঙলপাৰাত। সিদিনাই মই প্ৰথম দিনা আৰম্ভণি কৰোঁ আৰু ঘৰতে ৰজাৰ খানা পাতোঁ। আৰু আজি হিন্দু মুছলমান কৰি থাকিলে নহ'ব, মানুহ কৰিব লাগে। মানুহ আমি প্ৰত্যেকে যে মানুহ, সেই মানুহটো কৰিব লাগে। আৰু মই বিশেষ পদক্ষেপ এইটো লোৱাৰ এটাই কাৰণ, সকলো হিন্দুৱে হওক বা মুছলমানেই হওক, তেখেতসকলে আমাৰ হাজোৰ আদৰ্শ ল'ব লাগে। যে হাজত কোনো হিন্দু নাই, মুছলমান নাই, জৈন খ্ৰীষ্টান নাই, মানুহ আছে। গতিকে এই মানুহৰ যিটো মানৱতা, এইটো কৰাৰ কাৰণে মই ওলাই আহিছোঁ। মই কাউৰবহাত গৈছোঁ, ৰঙিয়াৰ হাৱৰ ওচৰৰ মছজিদটোত গৈছোঁ। তাৰপিছত আপোনাৰ এই মই সিমানখিনি কাউৰবহাৰ অকণমান এৰি আহি খুন্দিগড় নেকি সেইখন তাতেও গৈছোঁ, যাই আহি এইখিনি পাইছোঁ। এইখিনি আমাৰ হাজো মুছলিম পুথি, এই মুছলিম পুথিত আহি মই উপস্থিত হৈছোঁ। চাওক, মোৰ জন্মদিনৰ দিনা মোক কৰণ এখন দিওঁতে মোক পাগল বুলি কৈছে কৰণ দিওঁতে। হয়, যিজন ব্যক্তিয়ে মোক জন্মদিনত পাগল বুলি কৈছে কৰণ দিয়াৰ কাৰণে, মই ইছলাম ধৰ্মক সন্মান কৰিহে কৰণখন দিছিলোঁ বা কৰণ দিছোঁ বা সেই ধৰ্মটোৰ প্ৰতি মই মোৰ এটা মোৰ ওচৰতে যিটো ইছলাম ধৰ্মৰ লোক আছে, মই ইছলাম ধৰ্মীয় সমাজখনৰ লগত চলি আছোঁ, হিন্দুৰ লগতো চলি আছোঁ, মই পবিত্ৰ মছজিদ এটাৰ কাৰণে যদি কৰণ এখন দিয়াৰ কাৰণে, মাদ্ৰাছা দিয়াৰ কাৰণে যদি মই পাগল হওঁ। আৰু কোনজন মানুহ কৈছে, যিজন মানুহৰ দেউতাকে মাদ্ৰাছাৰ নামত মাটি দিছিলে তেওঁ কাঢ়ি লৈছে, সন্তানে কাঢ়ি লৈছে। যিজন মানুহে জলছা পাতি আজিলৈকে ৰাইজক হিচাপ দিয়া নাই, যিজন মানুহে দুখীয়া দৰিদ্ৰৰ মাটি কাঢ়ি খাইছে, এটা সাধাৰণ পোষ্টেলত চাকৰি কৰি জুনিয়ৰ মহত্তৰা 270 বিঘা মাটি কৰি লৈছে, তেনেকুৱা মানুহে দিছে, যাৰ দেউতাকে মছজিদত পেচাব কৰিছিলে, যাৰ দেউতাকে হিন্দু মাতৃৰ আপোনাৰ মেখেলা চুৰ কৰিছিলে, সেনেকুৱা মানুহক ক'ব? কিন্তু কথা হৈছে কি, যে নাই, যদি মোৰ ইছলাম ধৰ্মীয় সমাজখনে যদি মই কোৰাণ দিয়াৰ কাৰণে যদি কয় মই ধৰ্মটোক মই অপমান কৰিছোঁ, যদি মই ইফতাৰৰ যোগান দিয়াৰ কাৰণে, শ্ৰদ্ধাৰে যদি ইফতাৰৰ যোগান দিয়াৰ কাৰণে মই অপমান কৰিবলৈ ইছলাম ধৰ্ম সমাজখনে কয়, তেতিয়াহ'লে মই হাতযোৰ কৰি ইছলাম ধৰ্ম সমাজখনক মই মাফ খুজি যাম, যে মই আৰু কোনোদিন এনেকুৱা কাম নকৰোঁ, মই এনেকুৱা ধৰণৰ নাহোঁ। পাগল বুলি কৈছে, যদি কোৰাণ দিয়াক লৈ পাগল বুলি কয়, তেনেহ'লে এনেকুৱা পাগল আপুনি হাজাৰবাৰ হ'ব। মই এনেকুৱা পাগল হাজাৰবাৰ হ'ম। আৰু মই কি জানো, মই এটা হাতী, মই হাতীটো যাই আছোঁ, পিছৰ পৰা কুকুৰে ভুকাইছে, মোৰ চাবৰ সময় নাই। মোৰ কথা কি, হিন্দু মুছলমান জৈন খ্ৰীষ্টান সকলোৱে একমাত্ৰ সন্তান, সকলোৱে মিলি থাকিব লাগে, সকলোৱে মিলন ভূমিত থাকিব লাগে, আৰু এই মিলন কৰাৰ কাৰণে মই এই প্ৰচেষ্টা চলাইছোঁ। নহওঁ মই হিন্দু, নহওঁ মই মুছলমান, নহওঁ মই খ্ৰীষ্টান, এই পৃথিৱীত জন্ম পাইছোঁ আমি এক মাতৃৰ সন্তান। এই শ্লোগান আগত লৈ প্ৰমোদ বেজবৰুৱাই দেখুওৱা আদৰ্শই বিশেষ তাৎপৰ্য বহন কৰিছে। উল্লেখযোগ্য যে প্ৰতিবছৰে প্ৰমোদ বেজবৰুৱাই ৰমজানৰ সময়ত এনেদৰে ইফতাৰৰ সামগ্ৰী বিতৰণ কৰি আহিছে।
অসমীয়া প্রতিদিন ডিজিটাল সংবাদ হাজু।